তই বাৰু অকল মাছকে ধৰি থাকনে? তোৰনো কি দৰকাৰ, মই মাছ ধৰো কি ধৰো, তোৰনো কি দৰকাৰ, ইয়াতে আহি আহি বিচাৰিলিহি যে মোক, মাছ কেইটাও ভালকৈ ধৰিবলৈ নিদিলি মোক। কথা আছে, ফোন কৰি আছো, মিছ কল দি আছো, নাই, তোৰ কোনো খবৰেই নাই। তই যে মোলৈ মিছ কল দিছ, তোৰ ফোনত কি ৰিচাৰ্জ নাই নেকি? লাজ লগা নাই, ছোৱালীলৈ মিছ কল দিছ। আৰে তোলৈ যিমান দীঘলীয়াকৈ ফোনেই লগাওঁ, যদি কোনোবাই ৰিচিভ কৰি দিয়া। হ'ব দে, অলপ চলপ জানিছে আৰু ঘৰত, তই যে মোক ভাল পাওঁ, মই যে তোক ভাল পাওঁ। হয় নেকি, তেতিয়াহ'লে বিয়াখন সোনকালে পাতি দিয়াৰ কথাই কওঁ আৰু মাহঁতক। তোৰ ঘৰৰ বিষয়ে মই নাজানো নহয়, মোৰ ঘৰৰ কথাহে কৈছো, আৰু এতিয়াই মই তোলৈ বিয়া হৈ কলগ্ন হ'বগৈ নোৱাৰো। কাৰ কলগ্ন? মোৰ কলগ্ন? তই মোলৈ বিয়া হৈ গ'লে মোৰ কলগ্ন নহয় নহয়। তোৰ নহয়, তোৰ মা দেউতাৰ। তোৰ নিজৰ ইনকাম এটা আছেনে? নিজস্ব কিবা এটা কৰ, ভালদৰে পঢ়ি শুনি ল, তাৰপিছত মোক বিয়া পতাৰ কথা চিন্তা কৰিবি। আৰে তোৰ আজিকালি বৰ খং হৈছে কিন্তু দেই কাবেৰী। ঐ শুনচোন কাবেৰী, মোৰ তোক এষাৰ কথা ক'ব আছে। কচোন, কি কথা ক'ব আছে? আহি আহি যে পথাৰ পালিহি। তই জানই মোৰ পুলিচৰ চাকৰি কৰা বৰ ইচ্ছা আছিল, মই ইণ্টাৰভিউত পাছ কৰিলোঁ নহয়, মই চাকৰিটো পাম চাগে। গম পাওঁ, তই যে ইণ্টাৰভিউত পাছ কৰিলি, চাকৰিটো পাবি বুলি মোৰো অলপ চলপ মানে ধাৰণা আছিল। এতিয়া আচল কথাটো কচোন। আচল কথাটো হ'ল, মই চাকৰিটো হয়তো ইয়াত নেপাওঁ, মানে চহৰত তো চহৰতে অলপ দূৰত যাব লাগিব চাগে, তই মোলৈ ৰৈ থাকিবিনে? এইবোৰ কি অদ্ভুত প্ৰশ্ন কৰিছ তই? তোক মই ভাল পাওঁ নিজতকৈও বেছি, তোলৈ আৰু ৰৈ নথকাৰ প্ৰশ্ন উঠেনে? তই যিমান বছৰৰ পিছত উভতি আহি মোক বিয়া পাতো বুলি ভাব, সিমান বছৰলৈকে মই তোলৈ ৰৈ থাকিম, অপেক্ষা কৰি থাকিম তোলৈ মই। ঠিক আছে তেন্তে দে, আচল কথাটো শুন, কালিলৈ মই যাব লাগিব, মোক মাতিছে। হয় নেকি, যাবি দে, ভালকৈ যাবি, চহৰত যিটি ছোৱালীৰ চকুলৈ নাচাবি আকৌ, যদি চকুলৈ চাওঁতে প্ৰেমত পৰি যাওঁ মোৰ কি হ'ব? নে পাগলি, তোক এৰি মই বেলেগ ছোৱালীৰ কথা ভাবিবই নোৱাৰোঁ। অই কাবেৰী, তই ধৰি অনা মাছে আজি ভাত খাবলৈকে মাত আৰু, কাইলৈৰ পৰা মই গাঁৱত নাথাকোৱে নহয়। হয় নেকি, পুঠি খলিহনা মাছে ভাত খাবি নে? ৰ দেউতা কংগৈ, ক'ৰবাৰ পৰা মাছ মানে বজাৰৰ পৰা মাছ এটা আনি দিয়ক, ডাঙৰ মাছ এটা। নাই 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 নাই, নেখাওঁ মই, ডাঙৰ মাছে ভাত খায়ে থাকোঁ, তই ধৰা মাছেহে খাম। হ'ব তেতিয়াহ'লে, আহিবি, মই এতিয়া ঘৰলৈ যাওঁ। যা যা। ঐ কাবেৰী, তোৰ কপাল আৰু, তই যাক ভাল পাইছিলি মানে নয়নৰ কথা কৈছো, নয়ন এতিয়া গৈ এছ আই হ'লগৈ, তোৰ কপাল আৰু। মোৰ কি কপাল দেখিলি? তই নয়নৰ লগত এতিয়া আঁতৰত থাকিবিগৈ চহৰত, আৰু নয়নৰ লগত ভাড়াঘৰত থাকিবি, ভাড়াঘৰে ভাড়াঘৰে, আৰু ভাড়াঘৰে ভাড়াঘৰে আৰু কি, নিজৰ ঘৰখনত থাকিহে ভাল লাগে, ভাড়াঘৰত থাকি ভাল লাগে নেকি? নহয় মানে তাহাঁতৰ চাকৰিবোৰ ট্ৰেঞ্চফাৰ হৈ থাকে নহয়, তয়ো অ'ত ত'ত বহুত জেগা ফুৰিব পাৰিবি। সেইটো অৱশ্যে হয়, কিন্তু মোৰ গাঁৱত থাকিয়ে বেছি ভাল লাগে দে। ঐ মাছ ধৰি যে মই ভাল পাওঁ, চহৰত জানো পাম। তোক চাগে নয়নে জোকাৰিয়ে থাকে, তই মাছ ধৰি বৰ ভাল পাওঁ নহয়, এতিয়া কি হ'ব বুলি। অঁ নয়নে আহিছিল যে, সি আহিছিল নহয়, পৰহিহে গৈছেগৈ, সি মোক কৈছে, ঐ মাছ ধৰাৰ অভ্যাসটো এৰ, চহৰত মোৰ লগত থাকিলে ক'ত মাছ ধৰিবলৈ পাবি। সঁচাকৈ দেই, নয়নে তোক বহুত বেছি ভাল পায়, সি চহৰত অত বছৰে আছে, আজি ছয় সাত বছৰ হ'ল, তোকতো পাহৰি যোৱা নাই, আৰু তয়ো তাক বহুত ভাল পাওঁ, সেয়ে তোলৈ ইমান দৰা ওলাওঁতেও তই বিয়া হৈ যোৱা নাই, নয়নৰ অপেক্ষাতে আছ, নয়নৰ অপেক্ষাত, নয়নক ভাল পাওঁ বাবে নয়নৰ বাবে ৰৈ আছো। তহঁতৰ ভাল পোৱা চিৰযুগমীয়া হওক, সফল হওক। হ'ব হ'ব দে, তোৰ বিয়াও পালেহিয়ে নহয়, মোৰ লগৰ চব বিয়া হৈ হৈ গুচিয়েই গ'ল আৰু, মইহে অকলশৰীয়া হৈছোগৈ। হ'ব দে, তোৰ লগৰ চবতকৈ তোৰে কপাল আকৌ ফুলিল নহয়, এছ আই লৈ বিয়া হ'বি। হ'ব দে হ'ব, তহঁতৰো কপাল বেয়া নহয় দে, গাঁৱৰ ছোৱালী, গাঁৱৰ ল'ৰাকে পাইছ বিয়া হ'বলৈ, মানে গাঁৱলীয়া ল'ৰা। আমাৰ আকৌ চহৰলৈ যাবলৈ মন যায়, তোৰ আকৌ গাঁৱত থাকিবলৈ মন যায়, চহৰতনো কি ভাল অ, গাঁৱতেই ভাল। বাৰু হ'ব দে, চাৰিআলিলৈ বোৰ বজাৰকেইটা কৰি লওঁগৈ। অঁ হ'ব হ'ব। নয়ন, তোৰ দেউতাই সুন্দৰকৈ তোৰ বিয়ালৈ মাতি থৈ গ'ল আমাৰ ঘৰত, আজি তোৰ বিয়া, তই দেউতাক ক'লি তোৰ বিয়ালৈ গাঁৱৰ সকলো মানুহকে নিমন্ত্ৰণ কৰিবলৈ, তোৰ বিয়া আজি, কেনেকৈ যাওঁ মই তোৰ বিয়া খাবলৈ অ নয়ন, তই চহৰত বিয়া পাতিছ, বিবাহ ভ্ৰমণত তোৰ বিয়া, গাঁৱৰ সকলো মানুহকে নিমন্ত্ৰণ কৰিছ, তই এবাৰো মোৰ কথা মনত নপৰিল নে, মোকতো তই সঁচা ভাল পাইছিলি বুলি মই ভাবিছিলোঁ, সেয়া মোৰ ভুল ধাৰণা অ, মই তোক সঁচা ভাল পাওঁ, কিন্তু তই তই তাৰ পৰিৱৰ্তে মোৰ লগত অভিনয় কৰিলি, গাঁৱত থকা সময়খিনিত তোৰ ভালপোৱাখিনি সঁচা আছিল, চহৰলৈ গৈ তই ডাঙৰ মানুহ হ'লি, তই হে চাই হ'লি, আৰু আৰু তই পাহৰি গ'লি গাঁৱৰ তোৰ প্ৰেমিকাক, তোৰ ভালপোৱাখিনি সঁচা নাছিল ন, কেনেকৈ কেনেকৈ তই তোৰ এই কাবেৰীক পাহৰি গ'লি, যিজনী কাবেৰীক চাবলৈ তই তই প্ৰতিদিনে নদীৰ ঘাটলৈ গৈছিলি, প্ৰতিদিনে তই
মই মাছ ধৰা ঠাইলৈকে মোক বিচাৰি গৈছিলি। যিজনী কাবেৰীয়ে তোক ফোনত এষাৰ কথা নাপাতিলেও তই খঙত জ্বলি পকি উঠি কাবেৰী বিচাৰি ফুৰিছিলি। যিজনী কাবেৰীক তই ভাল পাওঁ বুলি ক্লাছ এইটতে থাকোঁতেই চিঞৰি চিঞৰি কৈছিলি। আৰু আজি দুবছৰ আগৰ পৰা তই মোৰ লগত কোনো ফোনত যোগাযোগ কৰা নাই, তই ঘৰলৈও অহা নাই। মই ভাবিছোঁ তোৰ কিবা প্ৰব্লেম হৈছে, ঘৰত গৈ তোৰ খা খবৰ লওঁ, তই ঠিকেই আছ বুলি কয়। সকলো ঠিকেই আছিলে, মই আশা কৰি আছিলোঁ তোৰ হয়তো অফিচিয়েল কামত ফোনৰ নাম্বাৰ সলাব হ'ল আৰু মোক দিবলৈ তই পাহৰি আছ, এই দুবছৰে তাকে ভাবি আছিলোঁ। কিন্তু আজিতকৈ এসপ্তাহৰ আগত যেতিয়া তোৰ দেউতাই আমাৰ ঘৰত তোৰ বিয়াৰ নিমন্ত্ৰণ জনালেহি, তেতিয়া মোৰ বুকুখন বৰ বেয়াকৈ বিষাই গ'ল নয়ন। নয়ন, মোৰ বুকুৰ বিষ, তই জানো আহিবি মলম সানিবলৈ, তই জানো আহিবি মোৰ হৃদয়ৰ হাৰত লুকাই থকা দুখবোৰ চাবলৈ, তই জানো আহি কবি কাবেৰী তোক মই সঁচা ভাল পাওঁ বুলি। আজিৰ পৰা তই আনৰ হ'লি, মই ভবা নাছিলোঁ তই যে এনেকৈ সলনি হৈ যাবি। মোৰ লগৰ সকলো ছোৱালী বিয়া হৈ গ'ল, মই তোৰ বাবে বাট চাই আছিলোঁ তই মোক বিয়া পাতিবি। কিমান দৰা আহিলে, সকলো দৰা ভাঙিলোঁ মই, তাৰ বাবে মোক মা দেউতাই গালিও পাৰে, কিন্তু কি কৰিবি, সেই সকলোবোৰ সহ্য কৰিছিলোঁ তোলৈ বিয়া হ'ম বুলি, তোৰ লগত সুখৰ সংসাৰ পাতিম বুলি। কিন্তু তই তই বেলেগকহে বাছি ল'লিচোন তোৰ যোগ্য বুলি ভাবি, তোৰ লগৰে সেগৰাকী পুলিচ তই বাছি ল'লি তোৰ বিয়াৰ বাবে, তোৰ পত্নী কৰিবলৈ। হ'ব দে, তই সুখী হৈ থাক, মই তোৰ যোগ্য নহয় বুলি তই ভাবিলি মইনো আৰু কি ক'ম। কিন্তু তোক যে মই সঁচা ভাল পাইছিলোঁ সেয়া প্ৰমাণ দি থৈ যাম মই, মোৰ সঁচা ভালপোৱা তোৰ প্ৰতি সদায়ে থাকিব। অ কাবেৰী, কোনফালে যাওঁনো? মোৰ লগৰ ৰুমি যে, ৰুমিৰ সৰুজনী ছোৱালীৰ আজি প্ৰথমটো জন্মদিন, মাতিছিলে যে তালৈকে যাওঁ। লগৰ ছোৱালী বিয়া হৈ দুটা তিনিটা ল'ৰা ছোৱালী পালে, তই তই তোৰ বিয়াৰ বয়স কেতিয়াবাই হাৰি গৈছে, সেতিয়াও যদি তই ইচ্ছা কৰ বিয়া হ'ব পাৰ নহয়, সেতিয়াও দৰা ওলাই আছে তোলৈ, কিয় বিয়া নহওঁনো? নহওঁ অ বৰমা, মই আৰু কেতিয়াও বিয়া নহওঁ। অ বৰমা, আপোনালোকে চিন্তা নকৰিব, দাদা নৌবোৰ বুজা হৈ মই নাথাকোঁ, মোক মোক বা আৰু ভিন্দৈও বিয়া হ'বৰ বাবে বহুত কথা কয়, দাদা নবৌয়েও কয়, মা দেউতায়েও কয়, কিন্তু মোৰ বিয়া হ'বৰ মন নাই, মই বিয়া কেতিয়াও নহওঁ। জানো তই কাৰোবাক সঁচাকৈ ভাল পাইছিলি, সেই ভাল পোৱা ল'ৰা এজনে তোক প্ৰতাৰণা কৰিলে, সেইবাবেই তই বিয়াত নবহ, কিন্তু সেনেকৈ তোৰ জীৱনটো কাৰোবাৰ বাবে শেষ কৰি দিয়াটো জানো শুদ্ধ হ'ল? জীৱন শেষ কৰিছোঁ? নাই কৰা নহয় মই মোৰ জীৱন শেষ, ক'ত মই মোৰ জীৱন শেষ কৰিছোঁ, মই মোৰ জীৱনত এনজয় কৰিছোঁ, মই মোৰ লাইফ এনজয় কৰিছোঁ। বিয়া হৈ গ'লেহে জীৱন সুখৰ হয় নেকি, বিয়া হৈ গ'লেহে জীৱন সফল হয় নেকি? বৰমা, মই কাৰো বুজা হৈ নাথাকোঁ, বিয়া নহ'লেও কি হ'ল, মই চিলাই কাম কৰিছোঁ, কাপোৰ চিলাই কৰি বিকোঁ আৰু ঘৰত মেচিনত কাপোৰ চিলাওঁ, সেইফালেও মোৰ পইচা হয়, আৰু বেগ চেগ এইবোৰ যত যিমান আছে চিলাই মই মেলাত বিকোঁগৈ, সেইফালেও মোৰ পইচা হয়, আৰু খেতি বাতি মই, আৰু আপুনি জানো নাজানে ব্ৰইলাৰ ফাৰ্ম দুখন খুলি থৈছোঁ নহয়। নো, তোৰ ঢেৰ টকা আছে, কিন্তু তই এতিয়া গাভৰু, মানে এতিয়া তই টনকিয়াল হৈ আছ কাৰণেহে এদিন যেতিয়া তই, মানে তোৰ বয়স হ'ব, তই আমাৰ দৰে হবি, তেতিয়া তেতিয়া তই লোকৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব। কাৰ ওপৰত নিৰ্ভৰ কৰিবি তই তেতিয়া? হা অ বৰমা, মোৰ ভতিজাকেইটা, দাদাৰ ল'ৰা দুটা ডাঙৰ হ'ব নহয়, সিহঁতে ইটো সিটো মোক আনি মেলি দিব আকৌ, আৰু বাইদেউ ল'ৰাটো, সিও আহিব নহয় কেতিয়াবা, আৰু কেতিয়াবা যদি কাৰোবাৰ ঘৰত ভাত খাবলৈ মন যায় বাইদেউ ছোৱালীজনীক বিয়া দিব নহয়, সিহঁতৰ ঘৰতে খামগৈ আৰু। বৰ অদকাৰী কথা কওঁ, মা দেউতাৰ মুখলৈ চাবিচোন, মুখলৈ চাব নোৱাৰে, তোক দেখি এজনী গাভৰু ছোৱালী বিয়া নোহোৱাকৈ ঘৰত দেখি মাক দেউতাকৰ মনত কেনেকুৱা জুই জ্বলে তই নাজানো নহয়। সেইকুৰা জুই জ্বলাবলৈ মই মানা কৰি থৈছোঁ, মোৰ অন্তৰতে সেইকুৰা জুই জ্বলা নাই, মা দেউতাইনো সেইকুৰা জুই জ্বলাই কি কৰিব, আৰু বেছিকৈ জ্বলিলে মই পানী ঢালি দিম, চিন্তা নকৰিব, তোক কথা কৈ লাভ আছেনে? তই কাবেৰী, তই এনেকৈ মাছ ধৰি আহিছ নেকি? তোৰ যে সেই অভ্যাসটো নগ'ল আৰু, মোক মাছ ধৰা দেশতে দেখা, হয় মাছ ধৰি আহিছোঁ, তই কেতিয়া আহিলি ইয়ালৈ? মই এই কাম এটাত আহিছিলোঁ, মানে কেচ এটাত আহিছিলোঁ, তাৰপিছত ভাবিলোঁ ঘৰতে সোমাই যাওঁ, তই ভালে আছ? আছোঁ, মই কিয় বেয়া আছে থাকিম, বহুত দিন মানে বছৰৰ পিছত তোক দেখা পাইছোঁ, তোৰ বিয়ালৈ যোৱা সাহস মোৰ নহ'লে, নগ'লো সেইবাবে, বেয়া পাই আছ নেকি? বেয়া নাপাবি দে, কেনেকৈনো তোৰ বিয়া খাওঁগৈ। কাবেৰী, তই বিয়া হোৱা নাই? কালৈ বিয়া হ'বি, তোক ভাল পাইছিলোঁ,
সঁচা ভাল পাইছিলোঁ, কিন্তু তই মোৰ সঁচা ভালপোৱাখিনি নুবুজিলি। আৰু কাৰ ওচৰত মই সঁচা ভালপোৱা বিচাৰি যাম? কোনোবা অচিনাকি মানুহ এজনৰ লগত বিয়া হৈ গৈ সেইজনক জানো মই সঁচা মৰম দিব পাৰিম, সঁচাকৈ ভাল পাব পাৰিম জানো? আৰু কি বুলি মই তেওঁৰ পৰা সঁচা ভালপোৱাৰ আশা কৰিম? তোক সৰুৰ পৰা চিনি পাওঁ, আৰু জনা নজনা হোৱাৰ পৰা তোক সঁচা ভাল পালোঁ। আৰু এতিয়া এতিয়া মই তোক পোৱা ভালপোৱাখিনি, তোক যিদৰে মই সঁচা ভাল পালোঁ, সেইখিনি বেলেগক কেনেকৈ দিব পাৰোঁ? তাৰমানে কাবেৰী, তই এতিয়ালৈকে বিয়া নহ'লি আৰু বিয়া নহ? কিছে অদ্ভুত প্ৰশ্নবোৰ কৰিছ? হ'ব দে, তোৰ বিয়াৰ খবৰটো পাই, তোৰ বিয়াৰ নিমন্ত্ৰণ পাই বহুত কান্দিলোঁ। এতিয়া তই মোৰ চকুত চকু পানী নেদেখ, তই মোক সেইবোৰ কথা শুনিও আৱেগিক কৰিব নোৱাৰ, মই আৱেগিক নহয়। শুন এটা কথা, যাক সঁচা ভাল পাইছিলোঁ সি মোৰ ভালপোৱাখিনি বুজি নাপালে, এতিয়া আৰু মই বেলেগ এজনলৈ বিয়া হৈ গৈ সঁচা ভাল পাব নোৱাৰোঁ বাবেই সেই মানুহজনৰ জীৱনটো ধ্বংস নকৰোঁ বুলিয়েই মই কাৰোলৈ বিয়া হোৱা নাইকিয়া। মই এনেকৈয়ে সুখী, বহুত সুখী। তই সুখত থাক, তোক সুখবোৰতে মোৰ সুখবোৰো বিচাৰি পাম। তোৰ মানুহজনী ভালে আছেনে? আছে, তাই ভালেই। অঁ, তোৰ ল'ৰাটো দেখিবলৈ বহুত বেছি ধুনীয়া, সিদিনা কিবা এটা প্ৰকাৰত দেখিছিলোঁ। অঁ, তোৰ দেউতা মানে ককাকে নাতিনীয়েকক ফুৰাব আনিছিল গাঁৱত, বহাগ বিহু যে আহিছিলি তহঁত তেতিয়া, তোক বাৰু দেখাই নাই, কিন্তু তোৰ মানুহজনী আৰু তোৰ ল'ৰাটোক দেখিছোঁ, বৰ ধুনীয়া ল'ৰাটো, তোৰ দৰে, সেদিন সিও তোৰ দৰে ডাঙৰ মানুহ হ'ব দে। ঐ হ'ব দে, বেছি কথা পাতি নাথাকোঁ, তোৰ কামো আছে নহয়, যা ময়ো যাওঁ। কাবেৰী, তই মোক সঁচা ভাল পাইছিলি, যি ভাল পোৱাৰ বাবে তই আজিও বেলেগৰ হ'ব নোৱাৰিলি, কিন্তু মই তোক প্ৰতাৰণা কৰিলোঁ, কিন্তু কাবেৰী সেই সময়ত মোৰ ওচৰত একো। হ'ব, সেই সময়ৰ কথা নুশুনো, সেই সময়ত তই মোক পাহৰি গ'লি, কাৰণ সেই সময়ত তোৰ মনটো মোৰ প্ৰতি নহয়, তোৰ এতিয়াৰ পত্নী যি তোৰ যোগ্য, তোৰ দৰে একেই চাকৰি কৰে হ'বলা, মানে একে বিভাগতে, মইনো কি গাঁৱলীয়া এজনী সাধাৰণ ছোৱালী, মাছ ধৰি ধৰি খাওঁ, ধান কাটো, ভুই ৰুওঁ, এইবোৰতে মই ব্যস্ত। কিন্তু এতিয়া তোৰ জীৱিকাৰ পথ কি? মানে তোৰ লগত মা দেউতা দাদা নবহুত আছে মই জানো, কিন্তু তই কেনেকৈ চলিছ, মানে কেনেকৈ চলিবি? সেইবোৰ কথা তইনো কিয় ইমান চিন্তা কৰিব লাগে, মই নিজৰ কথা নিজেই ভাবিম নহয়, যিটো সময়ত তই মোৰ কথা ভাবিব লাগিছে সেই সময়ত তই মোৰ পৰা বহুত দূৰলৈ আঁতৰি গ'লি, আৰু এতিয়া সেইটো কিয় ভাবিব লাগে? মই চিলাই কাম কৰোঁ, আৰু কাপোৰ চিলাই কৰি হাতে নিজেই চিলাওঁ, মেচিনত মানে চিলাই বিক্ৰী কৰোঁগৈ মেলাত, আৰু খেতি বাতি কৰোঁ, ব্ৰইলাৰ ফাৰ্মো আছে, মানুহ লগাই দিওঁ, এই বহুত কাম মোৰ দে, পইচা পাতি আছে অলপ, গাঁৱৰ মানুহক সুধিলেই গম পাবি, চাকৰি নকৰিলেও এনেকুৱা ব্যৱসায়তে অলপ চলি আছোঁ আৰু দে। হ'ব দে, যাওঁ। কাবেৰী, সঁচা তোৰ সঁচা ভালপোৱাখিনি মই নুবুজিলোঁ, সেই সময়ত মই কিয় জানো তাই প্ৰেমত পৰিলোঁ? তোৰ পত্নী লুনাৰ? হ'ব দে, লুনাৰ প্ৰেমত পৰাটো তোৰ মানে লুনা তোৰ ভাগ্যতে আছিল, মই তোৰ ভাগ্যত নাছিলোঁ, সিমানেই, সিমান দকৈ কথাবোৰ নাভাবিবি আৰু এতিয়া দে, তোৰ সংসাৰত তই সুখী হ, তই সুখী হ'লেই মই সুখী, যাওঁ দে। ইমান যাওঁ যাওঁ কিয় কৰি আছনো, ৰচোন আৰু অলপ সময়। নোৱাৰো বেছি সময় তোৰ ওচৰত ৰ'ব, পুৰণি কথাবোৰে বৰকৈ আমনি কৰিব, পুৰণি ভালপোৱাবোৰে আমনি কৰিব, আৰু আৰু মই তোৰ পত্নীৰ শত্ৰু হ'ব নিবিচাৰোঁ, আৰু মই তোৰ সংসাৰত জুই লগাব নিবিচাৰোঁ, আহোঁ দে। কাবেৰী, যা কাবেৰী যা, তই সুখী থাক, মই তোক প্ৰতাৰণা কৰিলোঁ, তোৰ সঁচা ভালপোৱা মই বুজি নাপালোঁ, তই মোক ইমান সঁচা ভাল পাইছিলি নে? মই তোক ক্লাছ এইটত থাকোঁতে প্ৰপ'জ কৰিছিলোঁ, মই ভাবিছিলোঁ সেই ভালপোৱাখিনি মোৰ এনেই আছিল, কিন্তু পিছত ডাঙৰ হৈ তোক সঁচাকৈয়ে ভাল পাবলৈ লৈছিলোঁ, আৰু চাকৰি পোৱাৰ পিছত যেতিয়া মই লুনাক লগ পালোঁ, মোৰনো কি হৈ গ'ল জানো, লুনাৰ লগতেই মোৰ বিয়া হৈ গ'ল, এতিয়াও মই লুনাৰ লগত সুখী, কিন্তু তোক আজি এই অৱস্থাত দেখি মই অসমান হৈ গৈছোঁ, মই ভবা নাছিলোঁ তই আজিও বিয়া নোহোৱাকৈ আছ বুলি, মই ভাবিছিলোঁ তই এতিয়া কাৰোবাৰ পত্নী, কোনোবা মানে সন্তানৰ মাতৃ, আৰু কাৰোবাৰ বোৱাৰী, কাৰোবাৰ নবৌ, কাৰোবাৰ আপোনতকৈও আপোন, কিন্তু হ'ব দে, তই এনেকৈয়ে সুখ বিচাৰি পাইছ, সুখী হৈ থাক, মই তোৰ এই অৱস্থা দেখাৰ পিছৰ পৰা নিজক কেতিয়াও ক্ষমা কৰিব নোৱাৰোঁ, কেতিয়াও নিজক ক্ষমা কৰিব নোৱাৰোঁ, মোৰ মনত এই কথাটো সদায় থাকি যাব যে মই তোক প্ৰতাৰণা কৰাৰ বাবে তই আজি এই অৱস্থাত, তই মোক সঁচা ভাল পাইছিলি, কিন্তু মই তোৰ সঁচা ভালপোৱাখিনি নুবুজিলোঁ, সুখী থাক কাবেৰী, তই এনেদৰেই সুখী থাক, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম যে তোৰ জীৱনত কেতিয়াও দুখ নাহক, তোৰ দুখৰ কাৰণ মই, তোৰ সঁচা ভালপোৱা মই বুজি নাপালোঁ, কাবেৰী।